নমস্কাৰ, মই মিছনেল মইনাজ ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ৰাতি পুৱাই পুৱাই ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ। কিয় ষ্টাৰ্ট কৰিছোঁ মানে, আজি হ'বলৈ গৈ আছোঁ কইনা, আৰু এয়া চাওক মেহেন্দিও লগাই লৈছোঁ ধুনীয়াকৈ। এতিয়া ভিডিঅ'টো চাই থাকিলেহে গম পাব কিয় কইনা হ'বলৈ গৈ আছোঁ। সেইকাৰণে ভিডিঅ'টো চাই থাকক। আৰু যিহেতু সোমবাৰ, গতিকে চিওবাৰ চৰণত ধুনীয়াকৈ পূজাখিনি কৰি লওক, শৰাই দি লওক। আৰু এতিয়া আপোনালোকক দেখুৱাম, কালি এটা ধুনীয়া স্মাইলি কেক বনাইছোঁ, কেকটো চাই লওক। তাৰপিছত ভিডিঅ' আগলৈ চাই যাই থাকক। সেয়া মন্দিৰত চাকি বন্তি লগাই দিলোঁ, যিহেতু সোমবাৰ, আজি ব্ৰত আছে। আৰু জীৱনত মানে চবতকৈ শান্তি পোৱা কামটো হ'ল পূজা কৰি ধুনীয়াকৈ শৰাই চৰাই দি পূজা প্ৰাৰ্থনা কৰিলোঁ। এতিয়া দিনটো আৰম্ভণি হ'ব। আৰু এই কেকটো আজি অৰ্ডাৰ আছিলে, কেকটো যাব এতিয়া। বক্স চক্স ৰেডি কৰি থৈছোঁ। আৰু মই আহিলোঁ, এয়া পাৰ্লাৰত আহিলোঁ। আৰু এয়া মোৰ ভণ্টি আকলি, লেন্স লগাব মোক। জীৱনত ফাৰ্ষ্ট টাইম আজি লেন্স লগাম। এয়া মোৰ ভণ্টি কাকলিয়ে নতুনকৈ শিকিছে, গতিকে মোক এটা ব্ৰাইডেল লুক দিব। আৰু খুব ধুনীয়া মেকআপ কৰে তাই, নতুনকৈ শিকিছে যদিও বহুত ভাল হয় মেকআপটো। লেন্স লগোৱাৰ পিছত কান্দি কান্দি অৱস্থা নোহোৱাই গৈছে, চকুৰে পানী ওলাইছে। মেকআপ ষ্টাৰ্ট কৰিছে, মেকআপৰ আধা আধি হৈয়ে গ'ল। আপোনালোকে নিজেও দেখি গম পাব ইমান ধুনীয়া হৈছে মেকআপটো। তাৰ বাবে চাই থাককচোন ভিডিঅ'টো, যদিও বা নতুনকৈ শিকিছে তথাপিও আৰু বহুত ধুনীয়া হৈছে ফাৰ্ষ্ট টাইমতে, পিছলৈ আৰু ভাল হ'ব। আজি মোৰ প্ৰথমটো অভিজ্ঞতা, এনেকৈ কেতিয়াও মানে প্ৰফেচনেলি মেকআপ কৰি পোৱা নাই। আজি এয়া বাগৰাকী, এই বাগৰাকীৰ বাৰ্থডে হয়, গতিকে ইয়াতে চবেই চেলিব্ৰেশ্যন কৰিছে, কেক কাটিছে, কিবা কিবা কিবি খোৱা লোৱা কৰিছে। আৰু গতিকে দিনটো বহুত ভাল লাগিল। মেকআপৰ মাজতে এইখিনিও মানে আমোদ পালোঁ। মেকআপ আধা আধি হৈ গ'ল, লাগিছেনে ধুনীয়া? ৱাও, কাকলি ধুনীয়া মেকআপ কৰিছে, ধুনীয়া মেকআপ কৰিছে। মনটো ভাল লাগি গৈছে আৰু নিজকে ইমান ধুনীয়াকৈ দেখি। আপোনালোকে বাৰু কেনেকুৱা পাইছে নিশ্চয় জনাব। এয়া হেয়াৰ ষ্টাইল হৈ আছে এতিয়া, মুখৰ হেৰি হৈ গ'ল। এয়া ফাইনেল লুক, গোটেইখিনি ৰেডি হৈ গ'ল। মেকআপটো খুব স্মুথ কৰিছে, খুব ধুনীয়া হৈছে, সঁচা কৈছোঁ মানে বহুত বহুত ধুনীয়া হৈছে। তাৰ বাবে কাকলি, মোৰ ভণ্টি কাকলি কলিতাক ধন্যবাদ। আৰু মোক কাপোৰযোৰ দিছে মিনাক্ষী বায়ে, মিনাক্ষী বাকো বহুত ধন্যবাদ। আৰু জুৱেলাৰীখিনি মোৰ নিজৰে হয়, এতিয়া চলি আছে ফটোশ্বুট। ফটো উঠাইছে অনিমেশ চৌধুৰী, জীপাল ফটোগ্ৰাফি, তেওঁকো বহুত ধন্যবাদ। চলি আছে ফটোশ্বুট, আৰু ফটোশ্বুটটো হৈছে পুষ্পা প্ৰধান মেকআপ ষ্টুডিঅ'ত। পুষ্পা প্ৰধান বায়ে শিকাইছিলে কাকলি মেকআপটো, আৰু মই ইয়াৰ ফটো উঠি আছোঁ।
এতিয়া আপোনালোকে জনাব কইনা লোকত কেনেকুৱা লাগিছে। এয়া আমি দুয়ো ভনী যাবলৈ ওলালোঁ। এতিয়া আমি গৈ আমাৰ গোটেইখিনি কাম আজি খুব সুন্দৰকৈ হৈ গ'ল। ফটো উঠিলোঁ, ধুনীয়াকৈ সাজিলোঁ কাচিলোঁ। এতিয়া আমি ঘৰলৈ গৈ থাকোঁ। এয়া আমাক নিব আহিছে উৎপলে। আজি যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব।